এভরিওয়ান কি খবর সকলরে আমার বারো ভালেই। তো আজি হল শুক্রবার, বিশ্বকর্মা পূজা আজি। সো বিশ্বকর্মা পূজা উপলক্ষে আজি এজ পূজা ভাগ আগবাম। সো আপনাদেরও চাওক, তেনহলে আমার গাড়ি ধোয়াবলে নিছে আর আমার টিকলাটো চাব দে, গাড়ি ধুই আছে, গাড়ি ধুই আর মুছিছে, দেউতাকে ডাঙরখন ধোয়াবলে নিছে, তার গাড়িখন সি ধুইছে। আমার খন ধুয়াই পেলায় পাইছে, বাবা দুনু দুনু লাগিছে দেই আমার দুনু গাড়িখন, মালা লগাই দিলে, সবে চাও এয়া আমার দেহায় মালা লগা ফিটিং করে দিলে গাড়ি। এই প্ৰসাদ কাম মই কৰিবলৈ আৰম্ভ কৰিছোঁ। চ' এয়া চাদৰ মেখেলা আজি পিন্ধি লৈছোঁ, যিহেতুকে প্ৰসাদৰ কাম কৰিম। এইটো গুটুকো গা পা ধুৱাই ৰেডি কৰি ল'লোঁ। চ' দেহা কোৱা, এতিয়া বোলে আমি প্ৰসাদ দিম এতিয়া দেই। ঠিক আছে, তেনেহ'লে আপোনালোকে চাই থাকক আৰু চেভ সুকন্যা ব্লগছটো তেনেহ'লে লাষ্টলৈকে চাব, চাই পেলাই কেনেকুৱা হৈছে জনাব। চ' তেনেহ'লে আৰম্ভ কৰোঁ, আহক আৰম্ভ কৰিব লৈছো। প্ৰথমে ফল মূলখিনি কাটি লওঁ। ফল মূলত কল, আপেল, তাৰপিছত টিহু আৰু নাৰিকল, এইখিনি এতিয়া কাটি লওঁ। এনেকেই ধুব লগা হৈছে, এইফালে বতাহ মাৰি আছে নহয়, নৱৰফু। এয়া বিশ্বকৰ্মা চৰণতে আজিয়ে প্ৰসাদ ভাগ আগবঢ়াইছোঁ, ধূনা জ্বলালোঁ, চাকি দিলোঁ। চ' এয়া প্ৰসাদ আজি মই নাৰিকল, এয়া এয়া নাৰিকল আৰু এয়া খুৰমা বাটাচা মিঠাই। চ' আহক তেনেহ'লে সেৱা ভাগ আৰম্ভ কৰোঁ। নাজানো নুশুনো, হ'লেও গাব লৈছোঁ আৰু শ্ৰীমন্ত শংকৰ হৰি।
লগা হৈছে আমি খাই লওঁ তাৰপিছত আৰু ওচৰ বিহুক অকণ অকণ দি আহোঁ চ' চাই থাকক তেনেহ'লে হেল্ল' এভৰিৱান চ' মোৰ প্ৰসাদৰ কাম হ'ল আজি পূজা ভাগো কৰিলোঁ ভাল লাগিলে চবাৰে মই দিওঁৱেই ঘৰতে হ'লেও প্ৰসাদ অকণমান দিওঁ কেতিয়াবা যাওঁ মন্দিৰলৈও যাওঁ আজি সময় নহ'ল এওঁ অফিচলৈও যাব লগা হ'ল চ' প্ৰসাদ দি কৰি হৈ গ'ল মোৰ কাম ভাগ আগবঢ়াই দিলোঁ ভগৱানৰ চৰণত যাতে সকলো কুশলে থাকে আৰু বিশ্বকৰ্মা ওচৰত এয়াই প্ৰাৰ্থনা কৰিলোঁ যাতে ইলেক্ট্ৰনিক সকলো বস্তুবিলাক সকলো ধৰণৰ ঘৰৰ সামগ্ৰী সকলোবিলাক ঠিকে থাকক ভালে থাকক আৰু আপোনালোকৰ আশীৰ্বাদ আৰু শুভকামনা বিচাৰিলোঁ চ' আজি মই ভিডিঅ'টো ইমানতে সামৰোঁ চ' ভাল লাগিলে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব আৰু ভিডিঅ'টো লাষ্টলৈকে চাব আৰু কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলত নতুন তেওঁলোকে যাতে মোৰ চেনেলটো প্লিজ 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 ছাবস্ক্ৰাইব কৰিহে যায় চ' আজিলৈ আহিছোঁ তেনেহ'লে আৰু ইমানতে মই ভিডিঅ'টো সামৰোঁ বাই বাই।